হেল্ল' এভৰি ওৱান ইতিমধ্যে চাৰিটা বিভাগত পদ মুকলি হৈছে য'ত আপোনালোকে গ্ৰেড ফ'ৰৰ পৰা গ্ৰেড থ্ৰী পদো দেখা পাব আৰু লগতে এইট পাছৰ পৰা টেন পাছ টুৱেলভ পাছ গ্ৰেজুৱেশ্যনসকল আবেদন কৰিব পাৰিব আৰু কিছুমান পদৰ বাবে আপোনালোকৰ যিহেতু আপোনালোকৰ এক্সপেৰিয়েঞ্চ বিচাৰিছে আৰু সৰ্বমুঠ আপোনালোকৰ যিখিনি গ্ৰেড ফ'ৰ হয় তাত কোনো ধৰণৰ বিচৰা নাই কোকৰাঝাৰ জুডিচিয়েল ৰিকুৱাইটমেণ্ট কামৰূপ ৰিকুইটমেণ্ট আৰু লগতে যি আপোনালোকৰ হোজাই জুডিচিয়েল ৰিক্ৰুইটমেণ্ট হয় আৰু তাৰ লগতে ই পি আই এল ৰিক্ৰুইটমেণ্ট হয় য'ত আপোনালোকৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে কিন্তু এইকেইটা পদত আপোনালোকৰ যিকেইটা গ্ৰেট ফ'ৰ পদ ইয়াত কোনো ধৰণৰ আপোনালোকৰ এক্সপিৰিয়েঞ্চ বিচৰা নাই অৰ্থাৎ আপোনালোকে এইট প্লাছ টেন পাছলৈ আৱেদন কৰিব পাৰিব যিকেইটা পোষ্টৰ কাৰণে আপোনালোক মাজত জনাম সকলোখিনি ইনফৰ্মেশ্যন সকলোকে চাব প্ৰত্যেকটো প'ষ্ট আপোনালোকৰ মাজত অলপ অলপকৈ ডিটেইলছ জনাই দিম যিখিনি আপোনালোকৰ বাবে অনলাইন কৰিবলৈ সুবিধা হ'ব আৰু প্ৰথমতে আমি আলোচনা কৰিম কোকৰাঝাৰ জুডিচিয়েল ৰিক্ৰুইটমেণ্টৰ বাবে আপোনালোকৰ কি কি লাগিব গ্ৰেট ফ'ৰ পদ যিহেতু মুকলি হৈছে চাৰিটা গ্ৰেট ফ'ৰ পদ মুকলি হৈছে আৰু লগতে ইয়াতে আপোনালোকৰ যি আৰ্ণ ৰিজাৰ্ভৰ কাৰণে তিনিটা এছ টি এইচৰ কাৰণে এটা আছে আৰু লগতে চেলাৰী স্কেলটো আপোনালোকৰ স্কেল অফ পে' টু টুৱেলভ থাউজেণ্ডৰ পৰা ফিফটি টু থাউজেণ্ড গ্ৰেড পে' থ্ৰী থাউজেণ্ড নাইন হাণ্ড্ৰেড আৰু লগতে এইটিন এইটিন ইয়াৰ্ছ এণ্ড নট ম'ৰ দেন ফ'ৰ্টিন ইয়াৰ্ছ বুলি উল্লেখ কৰিছে আৰু লগতে আপোনালোকৰ টুৱেলভ পাছ বা টুৱেলভ পাছ হ'লে আপোনালোকে আবেদন কৰিব নোৱাৰে এইট পাছ বাঢ়িব আৰু লগতে আপোনালোকৰ যি স্পেচিয়েলি স্পেচিয়েল আই টি স্কিল মে বি গিভেন প্ৰিফাৰেঞ্চ দিব লাগিব আৰু লগতে ইয়াতে আপোনালোকে এপ্লাই প্ৰচেছটো উল্লেখ কৰিছে সকলোখিনি গ্ৰেট ফ'ৰ পৰ্টো আপোনালোকে এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ চেল্ফ এটেষ্টেড সকলোখিনি দিব লাগিব ডকুমেণ্ট আৰু লগতে আপোনালোকৰ যি গ্ৰেড ফ'ৰ প'ষ্টটোৰ কাৰণে এপ্লাই কৰিবৰ বাবে ইয়াতে এড্ৰেছটো আপোনালোকে একৈছ নৱেম্বৰৰ পৰা ইয়াতে দিয়া আছে টিল ফ'ৰ থাৰ্টি অৰ্থাৎ চাৰে চাৰিটা বজালৈকে আপোনালোকৰ আছে একৈছ নৱেম্বৰলৈকে লাষ্ট ডেট আছে যিহেতু আৰু লগতে ইয়াতে আপোনালোকে একৈছ নৱেম্বৰ নোহোৱা আগতে আপোনালোকে আবেদন কৰিব লাগিব ইয়াৰ বাবে আপোনালোকৰ অফলাইন আবেদন হয় আৰু লগতে আপোনালোকে এই এড্ৰেছটোত পঠিয়াব লাগিব দ্য চিফ জুডিচিয়েল মেজিষ্ট্ৰেট কাম চিলেকশ্যন বৰ্ড কোকৰাঝাৰ এনেধৰণে আপোনালোকৰ এই গেটটিটি সম্পূৰ্ণ এড্ৰেছটোত পঠিয়াব লাগিব আৰু লগতে আপোনালোকৰ যিখিনি কাষ্ট চাৰ্টিফিকেট হয় সকলোখিনি ৰিজাৰ্ভ কেটেগৰী কেণ্ডিডেটসকলে চেল্ফ এটেষ্টেড কপি কৰি কাষ্ট চাৰ্টিফিকেট দিব পাৰিব আৰু লগতে চেল্ফ এটেষ্টেড কপি অফ এমপ্লয়মেণ্ট একচেঞ্জ চাৰ্টিফিকেট আৰু লগতে আপোনালোকৰ যি ইডুকেশ্যন কোৱালিফিকেশ্যনখিনি হয় তাত আপোনালোকে চেল্ফ এটেষ্টেড কপিখিনি দিব লাগিব আৰু লগতে ইয়াতে আপোনালোকৰ যি ৰিক্ৰুইটমেণ্টটোৰ বাবে যিখিনি এপ্লিকেশ্যন ফৰ্ম হয় এপ্লিকেশ্যন ফৰ্মখন ইয়াতে ডাউনলোড কৰিব পাৰিব আৰু লগতে ইয়াৰ জব কেৰিয়াৰ ডট ইন আপোনালোকৰ মাজত শ্ব' হৈ আছে ইয়াতে আপোনালোকে ভিজিট কৰক সকলোখিনি ইনফৰ্মেশ্যন পাব আৰু লগতে এডভাৰটাইজমেণ্ট ডিটেইলটো গম পাব অফিচেল ৱেবছাইটো আপোনালোকে ভিজিট কৰিব পাৰিব নেক্সট নম্বৰ প'ষ্টটো হৈছে আৰু কোকৰাঝাৰ প'ষ্টটোৰ কাৰণে আপোনালোকৰ মই সবিজ্ঞ সকলোখিনি জনালোঁ এইবাৰ হৈছে কামৰূপ ৰিকুইটমেণ্টৰ বাবে পদ মুকলি হৈছে গ্ৰেড ফ'ৰ পদ কামৰূপ ৰিক্ৰুইটমেণ্টৰ ত্ৰিছটা মণ্ডলৰ বাবে পদ মুকলি হৈছে য'ত গ্ৰীড থ্ৰী পদ হয় আৰু লগতে আপোনালোকৰ এইচ এছ এল চি একজামিনেশ্যন আৰু ৰিকুইভেন এণ্ট একজামিনেশ্যন অৰ্থাৎ এইচ এছ এল চি অৰ্থাৎ টেন পাছলৈ আপোনালোকে আবেদন কৰিব পাৰিব এইজ লিমিটো ওঠৰৰ পৰা চল্লিছ বছৰ বয়সলৈকে এজ ৰিলেক্সেশ্যনো আছে গভমেণ্ট ৰুল অনুসৰি আৰু লগতে চেলাৰীটো চৈধ্য হাজাৰৰ পৰা ষাঠি হাজাৰ পাঁচশ দিছে গ্ৰেড পে'টো আপোনালোকৰ ছয় হেজাৰ দুশ দিব আৰু লগতে এপ্লি এপ্লাই ফিজটো আপোনালোকৰ কোনো ধৰণৰ পেমেণ্ট কৰিব নালাগে লাষ্ট ডেটটো হৈছে পাঁচ তাৰিখ বাৰ মাহ দুহেজাৰ বাইছ সকলোখিনি ইনফৰ্মেশ্যন গম পাব ইয়ৰ জব কেৰিয়াৰ ডট ইন আপোনালোকে ভিজিট কৰক আৰু যিহেতু এইটো অনলাইন আবেদন হয় অনলাইনতে আপোনালোকে আবেদন কৰিব পাৰিব অফলাইন নহয় আৰু দ্বিতীয়টো প'ষ্ট হৈছে হোজাই জুডিচিয়েলি ৰিক্ৰুইটমেণ্ট হয় এচিষ্টেণ্ট ষ্টেণ্ডৰ ড্ৰাইভাৰ এণ্ড পিয়ন ভেকেঞ্চি আছে য'ত আপোনালোকে এইট পাছলৈ আবেদন কৰিব পাৰিব আৰু লগতে ওঠৰৰ পৰা চল্লিছ বছৰ বয়সলৈকে এজ ৰিলেকশ্বন দিছে আৰু লগতে পোন্ধৰ হাজাৰ পাৰ মন্থ যিটো ত্ৰিছ তাৰিখ এঘাৰ মাহ দুহেজাৰ বাইছ তাতে এই পৰ্টটো কাৰণে আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী পাছ হ'লেও আৱেদন কৰিব পাৰিব অৰ্থাৎ যদি গ্ৰেজুৱেশ্যন বিচাৰে গ্ৰেজুৱেচনৰ কাৰণে আবেদন কৰিব পাৰিব খুব সোনকালে এপ্লাইটো কৰক কাৰণ ত্ৰিছ তাৰিখ এঘাৰ মাহ দুহেজাৰ বাইছ লাষ্ট ডেট হয় দুহেজাৰ দুহেজাৰ বাইছত যি আপোনালোকৰ ৰিক্ৰুইটমেণ্ট আহিছিল সেইখিনি জনালোঁ আৰু ই পি আই এল ৰিক্ৰুইটমেণ্টৰ বাবে আপোনালোকক কি লাগিব সেইখিনি জনাব বিচাৰিছোঁ সকলোখিনি আৰু ই পি আই এলৰ সকলোখিনি তথ্য পাবলৈ আপোনালোকে ইয়াৰ জব কেৰিয়াৰ ডট ইন ভিজিট কৰক ইয়াতে আপোনালোকৰ সবিধে সকলোখিনি দিয়া আছে বাৰটা ভেকেঞ্চি ওলাইছে যিহেতু নৰ্থ ৰিজনৰ কাৰণে ওলাইছে আৰু লগতে নৰ্থ নৰ্থ ৰিজিয়ন আৰু লগতে বাৰটা ভেকেঞ্চি ওলাইছে য'ত আপোনালোক ইঞ্জিনিয়াৰিং প্ৰজেক্ট ইণ্ডিয়া লিমিটেডৰ ফালৰ পৰা আহিছে যিহেতু নৰ্থ ইষ্টাৰ্ণ ৰিজিয়ন অফিচ গুৱাহাটী হাজৰিলিজ টুৱেলভ মেনেজাৰ ভেকেঞ্চি অৰ্থাৎ ইয়াতে উল্লেখ কৰিছে অৰ্গেনাইজেচন আৰু এচিছটেণ্ট মেনেজাৰ আৰু লগতে মেনেজাৰ গ্ৰেড টু পদৰ কাৰণে আৰু এচিছেণ্ট মেনেজাৰ পদৰ কাৰণে ই ওৱান আৰু লগতে মেনেজাৰ গ্ৰেড টুৰ কাৰণে ই টু এনেধৰণে আপোনালোকৰ সকলোখিনি দৰমহা আৰু লগতে ডিচিপ্লিন ৱাইজ ভেকেঞ্চিখিনি উল্লেখ কৰিছে আগতলা মেঘালয় মেঘালয় আৰু লগতে অৰুণাচল প্ৰদেশ এনেধৰণে সকলোখিনি উল্লেখ কৰিছে আপোনালোকে ইয়ালৈ ভিজিট কৰক অৰ্থাৎ আপোনালোকে কম ব্ৰাইউজত ছাৰ্চ কৰিব ইয়ৰ জব কেৰিয়াৰ ডট ইন ইয়াতে আপোনালোকে পাই যাবহি আৰু ইয়াতে সকলোখিনি অভিকেখে তথ্য দিয়া আছে এপ্লাই অনলাইনখিনিও দিয়া আছে লিংকবিলাক এক্টিভেট হৈ আছে যিহেতু এডভাৰটাইজমেণ্ট ডিটেইলবিলাকো আপোনাক চেক কৰিব পাৰিব এইখিনি পোষ্টৰ কাৰণে সবিশিকে সকলোখিনি ষ্টাৰ্টিং এপ্লিকেশ্যন অৰ্থাৎ ষ্টাৰ্ট এপ্লিকেশ্যন হৈছে ন নৱেম্বৰৰ পৰা আৰু লগতে লাষ্ট ডেট হ'ব ঊনত্ৰিছ নৱেম্বৰৰ পৰা আৰু লগতে ভিডিঅ'টো ইমান এটা সমাপ্ত হৈছোঁ সকলোখিনি যি দুহেজাৰ বাইছৰ ৰিকুইটমেণ্ট আহিছে নতুনকৈ সেইখিনি সকলোখিনি আপোনালোকৰ মাজত থূমুলকৈ বনাই দিব বিচাৰিলোঁ কাৰণ প্ৰত্যেকৰে সময় নাথাকে প্ৰত্যেকটো পোষ্টৰ কাৰণে এটা ভিডিঅ' চাহ একেবাৰে আপোনালোকৰ মাজত জনাই দিলোঁ আৰু ইয়ৰ জব কেৰিয়াৰ ডট ইন ভিজিট কৰোঁ সকলোখিনি ইনফৰ্মেশ্যন আপোনালোকে তাতে